অ'লা কি কৈছ? এই এনেও আছো, মনটো বেয়া লাগি আছে। কেলে মনটো বেয়া লাগিছেনো? কালি সৰুদাই আপোনাক যাদু চাবলৈ যাওঁতে ইমান মৰি আছে আকৌ, মনটো বেয়া। যাদু চাবলৈ যাওঁতে কেলে মৰি আছে তো? সৰুদাই নতুনকে বিয়া পাতে নাই নি? সেইদিনাখন যে বাৰু মই ক'লো আৰু আজি দাই আপোনালোকৰ লগতে শুম বুলি, ৰাতি মোৰ যে ভয় লাগে, সেইকাৰণে সৰুদাই আৰু মোৰ সৰু খুৰীৰ মাজতে খোলোং নে। ৰাতিপুৱা সাৰ পাইছো আকৌ, মই আকৌ বিচনাখনৰ কিনাৰত আছো। তাৰপিছত সৰুদাই ক'লো আৰু মই ৰাতি বোলো মাজতে হৈছিলো, এতিয়া বিচনাখনৰ কিনাৰতে কেনেকে আহিলো? তাৰপিছত সৰুদাই কৈছে সেইটো হেনো যাদু। তাৰপিছত আজি যোৱা ৰাতি আৰু মই মানে যাদু চাম বুলি ৰাতি বিচনাৰ তলতে সোমাই আছো আৰু মানে তাৰপিছত ৰাতি যেনিবা মোৰ ভাগৰ কাঁহ এটা আহি গ'ল যে, সৰুদাই বিচনাৰ তলৰ পৰা উলিয়াই নি উধাই মুধাই মৰি আছে মোৰ। যাদু দেখিলি নাই? ঘটিটো যাদু দেখি মোৰ উধাই মুধাই মৰি আছো মোক। নাযাওঁ মই আপোনালোকৰ ঘৰে, ঘটিটো নাপাব, ফটোৱা মানে আপোনালোকে। এ বৈ আজি দদাই মাংস আনিছে, টেঙৰ মাংস ভাত খাব না, যাদু চাব যাওঁতে মোক মৰি আছে। আজি মোৰ লগত শুবি বৈ দুই কথা, এইবোৰ কোনে কথা পাতে?